আপুনি বাৰু গুগল মেপৰ ওপৰত নিৰ্ভৰশীল নেকি? গুগল মেপ ব্যৱহাৰৰ পূৰ্বে ভাবি লওক এশবাৰ। এই গুগল মেপে আপোনাৰ বাবে এদিন হৈ পৰিব পাৰে কাল। সাধাৰণতে গন্তব্যস্থান বিচাৰিবলৈ আজিকালি গুগল মেপৰ সহায় লোৱা দেখিবলৈ পোৱা যায়। এই গুগল মেপৰ জৰিয়তে অচিনাকি ঠাইও হৈ পৰে কেতিয়াবা চিনাকি। কিন্তু এইবাৰ গুগল মেপে লগ নিদিলে পাঁচজনকৈ ছাত্ৰক। দেওবাৰে সংঘটিত হয় এক আজব ঘটনা, য'ত গুগল মেপৰ ভৰসাতে পাঁচজনকৈ যুৱক গৈ পালেগৈ ঘন অৰণ্যলৈ। উৰিষ্যাৰ ঢেংকনাল জিলাত সংঘটিত হৈছে এই আজব ঘটনা। 11 ঘণ্টাৰ অন্তত আৰক্ষীয়ে সপ্তশয্যা অঞ্চলৰ পৰা যুৱককেইজনক উদ্ধাৰ কৰিবলৈ সক্ষম হয়। জানিব পৰা মতে এই পাঁচজনকৈ ছাত্ৰই ঢেংকনালৰ বিখ্যাত হিন্দু মন্দিৰ সপ্তশয্যালৈ ভ্ৰমণ কৰিব যাব বিচাৰিছিল। কথামতেই কাম, পাঁচজন ছাত্ৰ ওলাই গ'ল হিন্দু মন্দিৰ দৰ্শন কৰিবলৈ। কিন্তু কোনে জানিছিল তেওঁলোকৰ বাবেই তাতে ৰৈ আছিলে কাল। গুগল মেপৰ ভৰসাতে ওলাই অহা ছাত্ৰকেইজনক গুগল মেপে লৈ গ'ল এখন ঘন অৰণ্যলৈ, য'ত দিক বিদিক হেৰুৱাই পেলালে এই পাঁচোজনকৈ ছাত্ৰই। অৱশেষত 11 ঘণ্টাৰ শ্বাসফুটকৰ অভিযানৰ অন্তত আৰক্ষীয়ে ঘন অৰণ্যৰ পৰা উদ্ধাৰ কৰিবলৈ সক্ষম হয় এই পাঁচজনকৈ যুৱকক। ইয়াৰ উপৰিও স্থানীয় লোকৰ সহায়ত দলসমূহে ছাত্ৰ ছাত্ৰীসকলৰ সন্ধান ওলাব পাৰে। আৰক্ষীয়ে এই বিশেষ অপাৰেশ্যনটোত প্ৰায় সময় লগাইছিল 1.5 ঘণ্টা। চিনেমা কাইদাৰে অৱশেষত আৰক্ষীয়ে ৰোমাঞ্চকৰ অভিযানৰ সামৰণি পেলায় আৰু সুকলমে উদ্ধাৰ কৰে এই পাঁচোজনকৈ ছাত্ৰক। নিউজ ডেস্ক ৰিপোৰ্ট, কৰণ জনাসাং।